গুৱাহাটীৰ অলিম্পিয়া প্ৰকাশন আমাৰ সকলোৰে এটা চিনাকি নাম আৰু অলিম্পিয়া প্ৰকাশনৰ স্বত্বাধিকাৰী চিৰঞ্জীৱ শৰ্মা তেওঁ আমাৰ আটাইতকৈ এটা প্ৰিয় ব্যক্তি আমাৰ মহাবিদ্যালয়ৰ লগত অলিম্পিয়া প্ৰকাশনৰ এটা সুন্দৰ সম্পৰ্ক আছে আৰু আমি আটাইতকৈ জানি সুখী হৈছোঁ যে অলিম্পিয়া প্ৰকাশনে ইতিমধ্যে আমাৰ অসমৰ যিখিনি থলুৱা যিখিনি খেলা ধূলা যিখিনি আমাৰ সংস্কৃতি এই বস্তুখিনি সমাজৰ মাজলৈ উলিয়াই আনিবলৈ তেখেতসকলে প্ৰচেষ্টা এতিয়াও চলাই আছে আৰু এই ক্ষেত্ৰত আমি ভাবোঁ যে আমাৰ মাজত যিখিনি থলুৱা সৰুকালত আমি যিবিলাক খেলা ধূলা আমি নিজেই ফূৰ্তি কৰিছিলোঁ খেলা ধূলাত আমি অংশগ্ৰহণ কৰিছিলোঁ আৰু যিবিলাক খেলে আমাক সকলোকে একত্ৰিত কৰি ৰাখিছিলে বান্ধোনেৰে বান্ধি ৰাখিছিলে আৰু যিবিলাক খেলে আমাক সকলোৰে মাজত ধুনীয়াকৈ আমাৰ যিবিলাক প্ৰতিভা এই প্ৰতিভাবিলাক বিকাশ কৰাত সহায় কৰিছিল যেনে আমি ধৰক আমি টাং গুটি খেলিছিলোঁ আমি দেখিছোঁ মল্লযুদ্ধ দেখিছোঁ ঘোঁৰা দৌৰ দেখিছোঁ এই ধৰণৰ যিবিলাক হাঁহ কুকুৰা যুঁজ দেখিছোঁ এই বস্তুবিলাক আমি যিবিলাক দেখিছোঁ এইবিলাকে আমাক এটা বেলেগ পৰিৱেশৰ এটা আমাক পৰিৱেশলৈ লৈ যায় আৰু সেই পৰিৱেশটোৰ পৰা লাহে লাহে সময়ৰ পৰিৱৰ্তন হোৱাৰ লগে লগে আমাৰ মাজৰ পৰা এই যিবিলাক আমাৰ যিবিলাক সংস্কৃতি যিবিলাক আমি ধৰি ৰাখিব লাগে এই সংস্কৃতিৰ পৰা আমি কিছু পৰিমাণে যেন আঁতৰি আহিছোঁ আমি যেন কিছু পৰিমাণে আমি অভিভাৱক হিচাপে বা সমাজৰ এজন ব্যক্তি হিচাপে সেই আমাৰ থলুৱা সংস্কৃতিত ক্ষেত্ৰত খেলা ধূলাৰ যিখিনি ব্যৱস্থা এইখিনি ক্ষেত্ৰত যেন আমাৰখিনি কৰিবলগীয়া কাম এইখিনি আমি কৰিব পৰা নাই গতিকে আমি প্ৰত্যেকজনে এই ক্ষেত্ৰত আমি বৰ্তমান যিবিলাক যিটো যুগ যিটো আমাৰ অত্যাধুনিক যুগ চলি আছে কম্পিউটাৰ মোবাইল বিভিন্ন ধৰণৰ খেলাৰ সামগ্ৰী এইবিলাকৰ পৰিৱেশত এনেকুৱা এটা অনুভৱ হয় যেন এই থলুৱা সংস্কৃতিবিলাক আমাৰ মাজৰ পৰা নাইকিয়া হৈ যাব কিন্তু আমি আমাৰ প্ৰত্যেকজন সমাজৰ ব্যক্তি হিচাপে আমাৰ এইটো দায়িত্ব হোৱা উচিত যে আমাৰ মাজত থকা থলুৱা সংস্কৃতি খেলা ধূলা এইখিনি আমি সংৰক্ষণ কৰি ৰাখিবলৈ ব্যৱস্থা গ্ৰহণ কৰিব লাগে এই ক্ষেত্ৰত চিৰঞ্জীৱ শৰ্মা আৰু আমাৰ গহীন সোণোৱাল তেওঁলোকৰ তত্বাৱধানতাত এটা তেওঁলোকে অধ্যয়ন কৰিছে তেওঁলোকে ৰিচাৰ্চ কৰিছে আৰু সেই ৰিচাৰ্চৰ ফলস্বৰূপে সমাজত থকা আমাৰ যিটো জাতি জনগোষ্ঠীৰ মাজত থকা যিবিলাক বিভিন্ন খেলা ধূলা সেই খেলা ধূলাবিলাক তেওঁলোকে অধ্যয়নৰ দ্বাৰা ৰিচাৰ্চৰ দ্বাৰা সমাজলৈ কঢ়িয়াই আনিবলৈ চেষ্টা কৰিছে এটা সুন্দৰ প্ৰয়াস আৰু এই সুন্দৰ প্ৰয়াসৰ ফলশ্ৰুতি হিচাপে তেখেতসকলে ইতিমধ্যে কেইবাখনো গ্ৰন্থও প্ৰকাশ কৰি উলিয়াইছে ইতি আমাৰ যিবিলাক থলুৱা পৰম্পৰাগত খেল ধেমালি সংৰক্ষণৰ ক্ষেত্ৰত আৰু এইবিলাকৰ ক্ষেত্ৰত অসমীয়া ক্ৰীড়া ইতিহাস সুকীয়া খণ্ডত তেখেতসকলে প্ৰকাশ কৰিছে এটা সুন্দৰ কিতাপ যিবিলাক আমি দেখিছোঁ আমাৰ বজাৰত ইতিমধ্যে আহিছে সেইধৰণে সেই কিতাপখনো ইংৰাজীলৈ অনুবাদ কৰিছে স্পৰ্টছ হিষ্ট্ৰী অৱ আছাম ট্ৰেডিশ্যনেল গেমছ এণ্ড স্পৰ্টছ গতিকে আমাৰ দুয়োটা ভাষাতে অকল অসমীয়াই নহয় অসমীয়াৰ লগতে ইংৰাজী ভাষাতো তেখেতসকলে এই কথাখিনি প্ৰকাশ কৰিব বিচাৰিছে যাতে সৰ্বভাৰতজুৰি গোটেই দেশজুৰি আমাৰ অসমৰ থলুৱা সংস্কৃতিৰ যিবিলাক খেলা ধূলা এইবিলাক যাতে প্ৰসাৰ আৰু প্ৰচাৰ হয় আৰু এইবিলাক আমি ধৰি ৰখাৰ কাৰণে আমাৰ উত্তৰ প্ৰজন্মক যাতে আমি সহায় কৰিব পাৰোঁ মই আশা কৰিছোঁ আমাৰ অলিম্পিয়া প্ৰকাশনৰ যি প্ৰচেষ্টা সুন্দৰ প্ৰচেষ্টা এই সুন্দৰ প্ৰচেষ্টাই আমাৰ অসমীয়া সমাজত যিখিনি থলুৱা খেলা ধূলা যিখিনি প্ৰক্ৰিয়া ইতিমধ্যে আমাৰ মাজত আছিল সেইবিলাক পুনৰুদ্ধাৰ কৰাত সহায় কৰিব আৰু সেইবিলাকে তেখেতসকলে প্ৰকাশ কৰা গ্ৰন্থবিলাকে আমাৰ আহি থকা প্ৰজন্মক উৎসাহিত কৰিব এই সংস্কৃতিবিলাক এই সংস্কৃতিখিনি ধৰি ৰাখিবৰ বাবে আমি চিৰঞ্জীৱ শৰ্মাক আমাৰ মহাবিদ্যালয়ৰ লগত আমি প্ৰত্যেক ক্ষেত্ৰত বহু ক্ষেত্ৰত আমি তেখেতৰ লগত সহযোগ কৰিছোঁ তেখেতৰ লগত আমাৰ এটা চিনাকি আছে আৰু বহু ক্ষেত্ৰত আমাৰ লগত আলোচনা হয় এই সম্পৰ্কত আৰু আশা ৰাখিছোঁ আমাৰ চিৰঞ্জীৱ শৰ্মা আৰু গহীন সোণোৱালৰ তত্বাৱধানতাত অলিম্পিয়া প্ৰকাশনৰ দ্বাৰা এই প্ৰক্ৰিয়া চলি থাকিব আৰু আমাৰ মাজত থকা যি থলুৱা সংস্কৃতি এই সংস্কৃতি বিশ্বৰ দৰবাৰলৈ তেখেতসকলে কঢ়িয়াই লৈ যাব